Hello, good afternoon to everybody. Myself Tamal welcomes you to Scordemy. So আজি আমি SSC CGL expected paper number practice mock test আমাৰ number 6 হয়, right? So আশা কৰিছোঁ সকলোৱে ভালে আছে, ঠিক আছে, ভালকে প্ৰিপাৰেশ্যন কৰি আছে for the upcoming SSC CGL examinations, ঠিক আছে, আৰু মেথছৰ আমি ইয়াতে প্ৰেক্টিচ কৰি আছোঁ, ঠিক এনেকুৱা টাইপৰে কুৱেশ্যনছ তোমালোকৰ এক্সামত আহিব, ঠিক আছে, ইয়াৰ বাহিৰে ইয়াতকে লেভেল ওপৰত নাযায়, ঠিক এতিয়া যোনে যোনে SSC CGL ফৰ্ম ফিল আপ কৰা নাই প্লিজ কৰি ল'বা, ইউ ষ্টিল হেভ টাইম, লাষ্ট মমেণ্টলৈকে ৱেইট নকৰিবা, ঠিক আছে, লাষ্ট মমেণ্টত ছাৰ্ভাৰ ডাউন হ'ব কিবা হ'ব বিকজ এটা তোমাৰ আধাৰ অথেণ্টিফিকেশ্যন আহিব, তাতেও বহুতৰ প্ৰব্লেম হৈ যায় কেতিয়াবা তাৰপিছত তোমাৰ ফেচ মানে ফটোটো তোমাৰ লাইভ ফটো হ'ব লাগিব, সেইটো আকৌ হোৱাইট বেকগ্ৰাউণ্ড হ'ব লাগিব, বহুত কিবা কিবি আছে, চ' চাই ল'বা ভালকে এণ্ড যেতিয়া ফটো তুলিবা স্পেক্স যেন নাথাকে, মেক চিয়'ৰ ডেট যোনে চশমা পিন্ধা মেক চিয়'ৰ কি ডোণ্ট হেভ স্পেক্স ইন ইট, অ'কে, চ' SSC CGL for the upcoming SSC CGL 2026 practice mock number 6, okay, so before starting, if anyone is interested to take the courses that are available in our app, is that ADRE তুমি ফ'কাছ কৰি আছা বিকজ এতিয়া হিমন্ত বিশ্ব শৰ্মাই আমাৰ 2 lakhs জব দিব বুলি আমাক কৈছিল, হয়নে, 1 3 4 5 2 lakhs হ'ল, 2 lakhs জব আমাক দিব বুলি কৈছিল আমাৰ হিমন্ত শৰ্মা ছাৰে আমাক কৈছিল, ৰাইট, চ' সেই আশাৰে যদি কোনোবা অকল অসমত থাকি কিনে অসমত চৰকাৰী চাকৰি কৰিব বিচাৰি আছা তেতিয়াহ'লে এণ্ড ফ্ৰম বেচিক তোমালোকে শিকিব বিচাৰি আছা, তো বেচিকৰ বাবে চ' ইউ কেন জইন দিছ ক্লাছেছ, ঠিক আছে, ফৰ more details you can call on this number, for any inquiries you can call on this number, ঠিক আছে, okay, you can call on this number, okay. So the first question of the day is today, the first question of the day is this, দিয়া ফটাফট কৰা, simplification question হয়, আহিছে এনচাৰ, এইটো কিমান আছে, এইটোক মই কি লিখিব পাৰোঁ, এইটোক মই লিখিব পাৰোঁ তোমাৰ 3/2 লিখিব পাৰোঁ, হয়নে, I can directly write this as 3/2, 3/2 is 1.5, তো এইটো কিমান হৈ যাব 3/2 plus 3/4, so multiply 2 কৰি দিওঁ কিমান হৈ যাব 6 plus 3 is 9/4, so এইখিনি আমাৰ এই গোটেইখিনি আমাৰ আহি আছে 9/4 ডিভাইডেড বাই এতিয়া এইটোক কিমান লিখোঁ আমি 225 ডিভাইডেড বাই 100 যদি আমি কৰোঁ 25 9/4, হয়নে, 9/4, চ' এইটো আমাৰ হৈ যাব 9/4 মাইনাছ অফ 1/2 ইনটু 2 কৰিলে এইটো আমাৰ হৈ যাব 9 - 2 7/4, ৰাইট, ডিভাইডেড বাই 7/4 আমাৰ আহি আছে, ঠিক আছে, ডিভাইডেড বাই 7/4 আমাৰ আহি আছে, অ'কে, ডিভাইডেড বাই 7/4 আমাৰ আহি আছে, অ'কে, প্লাছ এইটো কিমান লিখিবা তুমি, এইটো কিমান লিখিবা 125 ডিভাইডেড বাই 1000, চ' 25 এইটো যাব 5 আৰু 25 40, চ' এইটো আহি যাব তোমাৰ 1/8, ৰাইট, চ' এইটোক ডিভাইড যদি কৰোঁ আমাৰ আহি যাব 9/7 প্লাছ 1/8, তো 1/8 ইজ আমাক এইটোত ৰাখিব দিয়া 0.125 আমি ৰাখোঁ, ঠিক আছে, তো 7 যদি ডিভাইড কৰোঁ কিমান হ'ব 7 ডিভাইডেড বাই 9 যদি কৰোঁ 7 1 7 7 2 14, ৰাইট, চ' 2 plus 1 is তোমাৰ 4 হৈ যাব, ৰাইট, তো 2 plus 2 is 4, ৰাইট, চ' এইটো কেলকুলেট কৰিবা, এইটো যে 14 6 আহি যাব, চ' একো নাই, এইটোৰ পৰা ডাইৰেক্ট তুমি এতিয়া প্লাছ যদি কৰি দিয়া চ' কিমান আহি যাব তোমাৰ 1.4107 আহি আছে, অপশ্যন নম্বৰ বি, ৰাইট, অপশ্যন নম্বৰ বি আহি আছে তোমালোকৰ, ঠিক আছে, নৰ্মেল কেলকুলেশ্যন, ঠিক, বদমাছৰ ওপৰত বেছড এইটো কুৱেশ্যন তোমালোকে ফাৰ্ষ্ট এটেম্পটতে কৰিবা, ডোণ্ট স্কিপ দিছ বদমাছ, ঠিক আছে, অ'কে, নাও লেটছ মুভিং টু দ্য নেক্সট কুৱেশ্যন, নেক্সট কুৱেশ্যনটো কৰা, নেক্সট কুৱেশ্যনটো কৰা, নেক্সট কুৱেশ্যনটো কৰা,
কৈছে in a triangle ABCD, median AB acha intersect the centroid G. What is the ratio of the area of the triangle GAB to the area of the triangle ABC? Acha, to etu ami kenai korim? What is median? Medians are what? That bisects the triangle, that bisects the angle of the triangle, right? So jodi ami triangle, jodi triangle, this is a triangle. So etu ami triangle jodi aki lo enake, thik ase, what will be the median? Median will be this 1, this is will 2, and this will be our 3, correct? এখিনি হৈ আছে. So এটা median of the triangle ABC কৈছে, right? এই বস্তুটো আমি গায়ব হৈ গ'ল। ইয়াতে এইটোৱে প্ৰব্লেম হৈ দিয়ে মাজে মাজে, লিখাৰ পিছত ইয়াতে তুমি যদি লিখা ন গায়ব হৈ যায়। So however let's back কৰিলেও নাহিব নেকি? ঠিক আছে, okay done, ঠিক আছে, okay done. So the triangular কি দিয়া আছে A B C, right? Triangular আমাৰ triangleটো আমাক কি দিয়া আছে A B C. I can see 8 people are watching but no one is liking the video. Kyo bhai? Like kori diya tha yaar. So ABC triangle tomar centroid hoy. Sorry, ABC is a triangle. Medians AD, BE, aru CF, right? So these are the medians that intersect at the point G, and this is the centroid. The centroid tomar jetia hoi jay, what is the ratio of the area of the triangle GAB to the area of the triangle ABC? So etia jetia tomar centroid hobo, right? Medians হৈ গ'ল তোমাৰ ধৰি লোৱা PQR, যেতিয়া তোমাৰ চেন্ট্ৰইড হ'ব তেতিয়াহ'লে তোমাৰ এৰিয়াটো, তোমাৰ ট্ৰায়াংগলৰ এৰিয়াটো কিমান ভাগত ভাগ হৈ যায়? 6 ভাগত ভাগ হৈ যায়। কেনেকৈ? 1 2 3 4 5 and 6, correct? And G, this is centroid. Centroid is that point where all the medians they meet, right? Now if the medians are drawn like this, তেতিয়াহ'লে তিনটা ভাগত তোমাৰ ট্ৰায়াংগলটো ডিভাইড হৈ যায়, right? তেতিয়াহ'লে তোমাৰ ট্ৰায়াংগলটো তিনটা ভাগত ডিভাইড হৈ যায়। আৰু যদি মই ইয়াতে যদি মই A B C লওঁ আৰু এইবোৰ যদি মই মিড পইণ্ট লৈ লওঁ D E F, যদি if I take the mid points তেতিয়াহ'লে তোমাৰ ট্ৰায়াংগলটো কিমান ভাগত হৈ যাব? 1 2 3 and 4, 4 ভাগত তোমাৰ হৈ যাব, 4 ভাগত তোমাৰ ডিভাইড হৈ যাব, ৰাইট? এতিয়া কামিং বেক টু দিছ কুৱেশ্যন, এতিয়া তোমাক কি কৈছে? What is the ratio of the area of the triangle GAB? So GAB, so let's say this is G A and B. So আমাৰ এইটো ৰেচিঅ'টো লাগে, so আমাৰ এই ৰেচিঅ'টো লাগে to a triangle ABC, to triangle ABC, আমাক এইটো লাগে, কাৰেক্ট? তেতিয়াহ'লে তুমি ইয়াতে কি চাই আছা? কি চাই, যদি মই ৰেচিঅ' অফ দ্য এৰিয়া অফ দ্য ট্ৰায়াংগল অফ GAB চাওঁ, যদি মই অকল GAB চাওঁ, GABৰ কি হৈ যাব? GAB কেইটা চাৰ্কেল? GABত তোমাৰ কেইটা তোমাৰ সেই আছে, ট্ৰায়াংগল আছে? এটা ট্ৰায়াংগল আৰু এইটো এটা ট্ৰায়াংগল। চ' মই লিখি লওঁ 2:2, and area of the triangle ABC কিমান ভাগত আছে? 1 2 3 4 5 6, 6টা ভাগত আছে 6, so 1:3, option number B is the right answer, correct? B for Baksa district is the right answer. সকলে বুজি পাই আছা? Correct? So তোমাৰ GAB কৈছে, যদি অকল তোমাৰ এইটো দিলে হয় AFG, যদি এইটো ট্ৰায়াংগল দিলে হয় আৰু গোটেই যদি সাৰ্কেল, গোটেই যদি সেইটো ক'লে হয় এৰিয়া অফ দ্য ট্ৰায়াংগল অফ ABC ক'লে হয়, তেতিয়াহ'লে তোমাৰ 1:6 হ'লে হয়, ঠিক আছে? 1:6 হ'লে হয়। So this is an important concept that's need to be remembered. You cannot escape it, because এনেকুৱা টাইপৰ questions direct আহে, এনেকুৱা টাইপৰ questions direct তোমাৰ examination আহিব। Okay, now let's move to the next question. Yeah, next question, yeah, কৰাই দিওঁ। দিয়া solve কৰা, কিমান আহিব কোৱা? Yeah, ইয়াতে কি কৈছে কি the distance between the center of the two circle is D, the length of their direct and transverse tangents are L and N.
ঠিক আছে, if L square plus M square is equal to 1000, then the sum of the square of the radii is, and the sum of the square of the radii is 2200. What is the value of D? What is the value of D? The distance between the two circle, the length of their direct tangent and transverse common tangent. Okay, আমাক এইটো কৈছে. Okay, so এতিয়া যদি মই direct common tangent যদি মই চাওঁ, so this is a direct common tangent. So this is a direct common, this is a direct common tangent. ঠিক আছে, আৰু এইটো হৈ গ'ল তোমাৰ transverse common tangent. ঠিক আছে, তো ডাইৰেক্ট কমন টেঞ্জেণ্টৰ ডিষ্টেঞ্চটো কিমান হৈ যাব? চ' ডি স্কুৱেৰ ইজ ইকুৱেল টু, ইফ লে দিছ ইজ দ্য চাৰ্কল, দিছ ইজ পি, দিছ ইজ কিউ, ঠিক আছে, দিছ ইজ অলছ' ধৰি লোৱা দিছ ইজ এ, দিছ ইজ বি, এণ্ড দিছ ইজ দ্য R1, দিছ ইজ R2, ঠিক আছে, R1 R2 দি দিছে. চ' ডিষ্টেঞ্চটো কি হৈ যাব? ডিষ্টেঞ্চ কোৱাতকৈ মই যদি তোমাক যদি এইটো সুধোঁ, ডাইৰেক্ট কমন টেঞ্জেণ্ট that is AB is equal to কিমান হৈ যাব? AB is equal to root over of the distance is D, so D square minus of direct সুধিছেতো, so R1 of minus of R2 whole square. Correct? So যদি তোমাক যদি ডাইৰেক্ট কমন টেঞ্জেণ্ট যদি সোধে, তেতিয়াহ'লে তোমাৰ ফৰ্মুলাটো এইটো হৈ যাব. Now if I come back to this, if I come back to transverse common tangent, so let's say this is again P, this is Q, and then this is A, this is B, this is C, and this is D, this is R1, this is R2, তেতিয়াহ'লে তোমাৰ কি হৈ যাব? ট্ৰান্সভাৰ্ছ কমন টেঞ্জেণ্টৰ তোমাৰ ফৰ্মুলাটো হৈ যাব, তোমালোকৰ এইটো PQ is equal to root over of D square minus R2 plus R1 whole square. Correct? এইটো হৈ যাব, মাইনাছ হৈ যাব, right? Direct common tangent of formula এইটো হৈ গ'ল, direct common tangent and direct common tangent and তোমাৰ transverse common tangent of formula খিনি এইটো হৈ যাব, right? এতিয়া তোমাক কুৱেশ্যনত কি কৈছে? The distance between the center of the two circle is D. The distance between the center of the two circle is D. এইখিনিও কিন্তু D হয়. এইখিনিও D হয়, কাৰেক্ট? এইখিনিও তোমাৰ D হয়, ৰাইট? চ' এতিয়া যদি D যদি কোৱা হৈছে, তেতিয়াহ'লে কি কৈছে? দ্য লেন্থ অফ দ্য ডাইৰেক্ট কমন টেঞ্জেণ্ট এণ্ড ট্ৰান্সভাৰ্ছ কমন টেঞ্জেণ্ট L and M. ঠিক আছে, L square plus M square is equal to this much. Okay, চ' এতিয়া ডাইৰেক্ট কমন টেঞ্জেণ্টৰ ফৰ্মুলাটো আমি এইমাত্ৰ পঢ়িছিলোঁ. ডাইৰেক্ট কমন টেঞ্জেণ্টৰ ফৰ্মুলাটো এইমাত্ৰ পঢ়িছিলোঁ, কি ৰুট অভাৰ অফ কি হৈ যায়? ৰুট অভাৰ অফ কি হৈ যাব? D square minus of R2 minus R1 বা হোল স্কুৱেৰ, R1 minus R2 বা ইয়াতে যেনেকৈ R1 minus R2 বা R2 minus R1, চ' যোনটো ডাঙৰ হয় সেইটোৰ পৰা সৰুটো মাইনাছ কৰি কিনে স্কুৱেৰ কৰি ল'বা, ঠিক আছে? অ'কে, দিছ ইজ প্লাছ ৰুট অভাৰ অফ D square minus R2 plus R1 whole square is equal to, আচ্ছা, এই দুটাৰ স্কুৱেৰ L square plus M square is equal to 1000. এইটো দিয়া আছে, এইটোৱে লিখা আছে ফৰ্মুলাত, ৰাইট? চ' এতিয়া মই কি কৰিম? এতিয়া মই এইটো কৰিব পাৰোঁ, কি দিছ স্কুৱেৰ এণ্ড দিছ স্কুৱেৰ ৰুট কটা গ'ল, এইটো স্কুৱেৰ ৰুট কটা গ'ল, কাৰেক্ট? চ' এতিয়া যদি মই প্লাছ কৰোঁ, কিমান আহি আছে? মোৰ আহি আছে 2D square minus of কিমান আহিব কোৱা? 2D square minus of this will be what? A square minus B square. এইটোক মই এনেকৈ লিখিব পাৰোঁ, R2 minus of R1 into R2 plus of R1, right? A minus B whole square is equal to A minus B into A plus B. ঠিক আছে? চ' এতিয়া কি হ'ব? মাইনাছটো কাটা যাব, অকল প্লাছটোৱে বাচিব, এতিয়া
সো এইটো এনেকৈ লিখাতকৈ মই চুপচাপ কি লিখি লওঁ, এইটো কমপ্লিকেট ইমান কৰাতকৈ what I do is মই এইটোক লিখি লওঁ, কেনেকৈ লিখোঁ, a square plus of b square minus of 2ab, ঠিক আছে। আৰু এইপিনে হৈ যাব প্লাছ, সেইটো হৈ যাব কিমান হৈ যাব, আচ্ছা এইটো প্লাছ বাট দিছ ইজ মাইনাছ এগেইন, অ'কে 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 ঠিক আছে। চ' সেইটো আমি যদি লিখিব যাওঁ কি লিখিম কোৱা, দিছ উইল বি a square plus b square plus 2ab, ঠিক আছে, কাৰেক্ট হৈ আছে। এতিয়া চাবা, এতিয়া তোমাৰ এই মাইনাছ এতিয়া ভিতৰত যাব, চ' দিছ উইল বিকাম মাইনাছ, দিছ উইল বি অলছ' বিকাম মাইনাছ, দিছ উইল বিকাম প্লাছ, সেই মাইনাছ এতিয়া যাব, ইট উইল বিকাম মাইনাছ আৰু এইটো প্লাছ আছে, চ' কিমান হৈ যাব, এইটোও তোমাৰ মাইনাছ হৈ যাব, কাৰেক্ট ঠিক আছে। চ' এতিয়া এইটো আৰু এইটো কেঞ্চেল হৈ যাব, চ' মোৰ তাত বাচিব কি প্লাছ বাচি যাব, মাইনাছ যদি কমন লৈ লওঁ প্লাছ বাচি যাব, টুৱাইছ অফ r2 का স্কুৱেৰ প্লাছ অফ r1 का স্কুৱেৰ, বাচিব কাৰেক্ট, ঠিক আছে। কেলকুলেশ্যন নৰ্মেল, মাইনাছটো কমন লৈ ল'লে 2 বাচি যাব, তাৰপিছত r স্কুৱেৰ বাচিব আৰু তোমাৰ কেপিটেল r1 স্কুৱেৰ প্লাছ r2 স্কুৱেৰ, ঠিক আছে। চ' 2 of r2 square plus r1 square is equal to 1000, so এইটো কিমান হৈ যাব, d square 2 r2 r1 কিবা দিয়া আছে, এইটো চোৱা, sum of the square of their radius is 200, so this is 200 দিয়া আছে is equal to 2 দি ডিভাইড কৰিলে, so এইটো 2 কাটি দিওঁ ন, এইটো 2 কাটি যদি দিওঁ তেতিয়াহ'লে এইটো যদি কাটি দিওঁ, so 2 ডিভাইড কৰিলে এইটো কিমান হৈ যাব, 500, কাৰেক্ট, এইখিনি আহি আছে, ৰাইট। চ' এতিয়া এইটো এইপিনে গুচি গ'লে কি বাচি যাব তোমাৰ, ডি স্কুৱেৰ ইজ ইকুৱেল টু 700, চ' তোমাৰ ডিৰ ভেলু কি আহি যাব, ডি ইজ ইকুৱেল টু কিমান আহি যাব, 700ৰ ৰুট স্কুৱেৰ কিমান আহি যাব, 7√10, ৰাইট, 7√10, that is 7√10, অপশ্যন নম্বৰ ডি আহি আছে, ঠিক। Basic maths, basic calculation, this can be done in the first go. It should hardly take 30 seconds, 30 to 40 seconds, okay, পাৰি যাব তোমালোকে এইটো ফাৰ্ষ্টতে কৰিব, ঠিক আছে। এতিয়া এনেকুৱা টাইপৰ কুৱেশ্যনছ আহে, আমাৰ অসমৰ ল'ৰাবিলাকৰ প্ৰব্লেম এইটো হৈ যায়, কি ল'ৰা বা ছোৱালী ষ্টুডেণ্টৰ প্ৰব্লেম এইটো হৈ যায়, সিহঁতে SSC CGL ৰ কাৰণে দে ফ'ল' আদাৰ চেনেলছ, সিহঁতে হিন্দীত বুজায়, ঠিক আছে। এতিয়া ডাঙৰ টিচাৰ্ছ আছে বহুত, ঠিক আছে, সিহঁতে কি কয় হিন্দীত বুজায়, ইংলিছতো বুজায়, কিছুমান টিচাৰ্ছ আছে সিহঁতে তাতে গৈ ফ'ল' কৰে, কিয় অসমীয়া কণ্টেণ্টত বিলাক চাব নিবিচাৰে, বিকজ দে মাইণ্ড ছেট বনাইছে অসমীয়াত আমাৰ টিচাৰ্ছবোৰ ইমান ভালকৈ সেনেকৈ নকৰে চাগে, সেইকাৰণে। বাট চি দিছ টাইপ অফ কুৱেশ্যনছ দে কাম ইন দ্য এক্সামিনেশ্যনছ, ঠিক আছে। আই ডোণ্ট ৱান্ট দ্য আছাম পিপল, অসমৰ ল'ৰা ছোৱালীবিলাকে অকল তোমাৰ ADRE, APSC, এপেক্স বেংক এইবোৰতে থাকক। I want them to visualize the bigger scenario of the SSC CGL বা তোমাৰ SSC GDV যি থাকে CHSL and all, সেইবোৰত I really want them to focus over there. নহ'লে কি হ'ব, এই বাহিৰৰ ষ্টেটৰ ল'ৰা ছোৱালীবিলাক আহিব, আহি কিনে ইয়াতে এক্সাম দিব, and then they get the job. So that is the thing. Okay, I really want the people of Assam to grow. Okay, yeah, so moving on to the next question. Yeah, এইটো question কৰা, very easy question কৰা, চলো done. আহিছে এনচাৰ কভাৰ, আহিছে, এইটোত একোৱে নাই, চোৱা এইটোত একোৱে নাই ক'ব গ'লে, এইটোত একো ইমান টান কথা, একো ইমান টান নহয়, চোৱা
ইয়াতে কি দিয়া আছে, ইয়াতে কৈছে সুইট বক্স ওনাৰ বাইজ 40 boxes of sweets to the price of 32 boxes. আচ্ছা, আজি অসমীয়াত কণ্টেণ্টখিনি নাই, অকল ইংলিছত আছে কণ্টেণ্টখিনি। ঠিক আছে, কালিৰ পৰা অসমীয়াটো ৰাখিম। অ'কে, প্ৰব্লেম টেনশ্যন ল'ব নালাগে, অসমীয়াটো ৰাখিম। মই ইংলিছত বেছি ফ'কাছ কিয় কৰি আছোঁ, বিকজ তাতে লিখা থাকে কি দ্য কুৱেশ্যন ডেট ইজ বিন ৰিটেন ইন ইংলিছ উইল বি কনচিডাৰ্ড এজ কাৰেক্ট, ৰাইট? আই ন বহুত পিপলে অসমীয়া মিডিয়ামত পঢ়িছে, আই আণ্ডাৰষ্টেণ্ড দ্য ফেক্টছ। ঠিক আছে, ত' আজি নাই, বাট কালিৰ পৰা আই উইল মেক চিয়'ৰ কি যোনবিলাক তোমাৰ কুৱেশ্যন আছে সেইবোৰ তোমাৰ অসমীয়াতো থাকে আৰু ইংলিছতো থাকে। আই উইল মেক চিয়'ৰ ডেট, ডোণ্ট ৱৰি। ঠিক আছে, গুড আফটাৰনুন ধ্ৰুৱ চেত্ৰী। Yes, I will make sure that. Okay. Now, এতিয়া কি কৈছে, shop owner buys 40 boxes of sweet, the price of 32 boxes. The price of 32 boxes এইটো কথা কৈছে। ঠিক আছে, ঠিক আছে, তো buy কৰিছে ন, the price of 32 boxes. For the price of 32 boxes মানে কি? This is the MRP. This is the MRP. তাৰ মানে 40 of CP is equal to 32 boxes of MRP, MP. So what I can say, CP by MP মোৰ কিমান আহি আছে, CP by MP মোৰ কিমান আহি আছে 4 8 8 দি যদি যাওঁ 8 4 8 5, ৰাইট? সো এইটো হৈ যাব তোমাৰ 4 by 5, CP by MP 4 by 5। ঠিক আছে, তো এতিয়া কি কৈছে, কৈছে কি if he sells each box at a discount of 10%, 10% discount, 10% discount means কি 10ৰ পৰা নট বিকিছে, সি 10ৰ পৰা নট বিকিছে। তো মই ইয়াতে কি কৰোঁ চোৱা, MP CP SP লগাই দিলোঁ। ঠিক আছে, ৰেচিঅ'টো কেলকুলেট কৰি লওঁ। চ' ইয়াৰ পৰা যদি মই ৰেচিঅ'টো যদি কেলকুলেট কৰিব লাগে, চ' ইয়াৰ পৰা যোনটো ৰেচিঅ' আহিছে, তো ৰেচিঅ' উইল বি হোৱাট, ৰেচিঅ' উইল বি হোৱাট 4 আৰু 5 আৰু 10ৰ পৰা সি নট বিকিছে, বিকজ দিছ ইজ দ্য ডিছকাউণ্ট 10/9, 10ৰ পৰা 9 বিকিছে, দিছ ইজ দ্য ডিছকাউণ্ট। অ'কে, চ' এইটো কিমান হৈ যাব তোমাৰ 40, দিছ ইজ 50, 9 4 45, 9 4 45, কাৰেক্ট? এতিয়া 40 দামত সি কিনিছে, 45 দামত সি বিকিছে, 5 টকাৰ প্ৰফিট হৈ আছে, 5 টকাৰ প্ৰফিট হৈ আছে। তো 5/40 ইনটু 100, 5/40 ইনটু 100, চ' 1/8 ইনটু 100, 1/8ৰ ভেলু আমি জানো 12.5 হয়, অপশ্যন নম্বৰ বি আহিব। 1/8ৰ ভেলু আমি জানো, অপশ্যন নম্বৰ বি আহিব, 12.5% ইজ দ্য ৰাইট আনসাৰ। Isn't it doable in the exam? Isn't it doable in the exam? Yes, it is doable in the exam. Very easy question. ঠিক আছে, হালুৱা। চলো নেক্সট, এইটো কৰা। এইটো কুৱেশ্যন প্ৰিজম এণ্ড পিৰামিড আৰ ভেৰি ভেৰি ইম্পৰ্টেণ্ট। প্ৰিজম এণ্ড পিৰামিড প্ৰত্যেক শিফ্টতে আহি আছে, প্ৰত্যেক শিফ্টতে আহিছিল আগতেও, এইবাৰো অহাৰ পুৰা চান্স আছে। প্ৰিজম এণ্ড পিৰামিডৰ কুৱেশ্যন আহিবই। প্ৰিজম আৰু পিৰামিডৰ তোমাৰ কুৱেশ্যন আহিবই, প্ৰিজম আৰু পিৰামিডৰ তোমাৰ কুৱেশ্যন আহিবই। ঠিক, এতিয়া ছাৰ আমি প্ৰিজম আৰু ফৰ্মুলাটো আমাক লিখাই দিয়ক। ঠিক আছে, লিখাই দি আছোঁ, ডোণ্ট ৱাৰি। ত' এতিয়া যদি মোক সোধে কি, যদি মোক সোধে, এতিয়া যদি মোক সোধে কি বুলি ক'ম, ভলিউম অফ পিৰামিড, আৰু এটা সুধিব তোমাক ভলিউম অফ কি সুধিব, প্ৰিজম। ঠিক আছে, এই দুটাই ইম্পৰ্টেণ্ট। ঠিক আছে, ভলিউম অফ পিৰামিডটো কিমান হৈ যাব, ভলিউম অফ পিৰামিডটো কিমান হৈ যাব, তোমাৰ হৈ যাব 1/3 ভলিউম, দ্যাটছ এৰিয়া মেনচুৰেশ্যন পঢ়োতে মেনচুৰেশ্যনে সোমাই গ'ল আছে। আচ্ছা ঠিক আছে, দ্যাটছ এৰিয়া হ'ব, চৰি এৰিয়া, এইটো এৰিয়া। অ'কে, so area of a pyramid is equal to 1/3 into area of base, area of base into height, area of base into height। আৰু যদি area of prism হতে 1/3 টো নাথাকে, area of base হৈ যায়, area of base into তোমাৰ height হৈ যাব। ঠিক আছে, ক্লিয়াৰ, ভলিউম কৈ লোৱা, এৰিয়া কৈ লোৱা, একে আৰু দুটাই। ঠিক আছে, ভলিউমে ক'ব ন, চৰি, বিকজ এইটো 3D আহি যাব না, 3D হ'লে তোমাৰ ভলিউম হৈ যাব, 3D ইজ অলৱেজ ভলিউম, আৰু এৰিয়া হ'লে তোমাৰ 2D আহিব।
ঠিক আছে, correct. Okay, so volume of the pyramid will be 1 by 3 of area of base into height, and area volume of prism area of base into height. ঠিক আছে, গম পালা? ঠিক আছে, গম পালা? এতিয়া যদি কাৰ্ভ সাৰফেস এৰিয়া অফ এ প্ৰিজম সোধে, যদি কাৰ্ভ সাৰফেস এৰিয়া অফ এ যদি প্ৰিজম সোধে, তেতিয়াহ'লে কি কৰিবা? কাৰ্ভ সাৰফেস এৰিয়া প্ৰিজম যদি সোধে, তেতিয়াহ'লে perimeter of the base, perimeter of base perimeter of base into height কৰি দিবা, perimeter of base into height কৰি দিবা। ঠিক আছে, perimeter of base into height কৰি দিবা, correct? ঠিক আছে, আৰু যদি তোমাৰ কাৰ্ভ সাৰফেস এৰিয়া অফে তোমাৰ যদি পিৰামিড যদি সোধে, কাৰ্ভ সাৰফেস এৰিয়া অফে যদি পিৰামিড সোধে, কাৰ্ভ সাৰফেস এৰিয়া যদি অফে পিৰামিড সোধে, তো কৰিবা হাফ ইনটু perimeter of base, perimeter of base into height। ঠিক আছে, correct? দুটা ফৰ্মুলা আমি গম পাই গ'লো। So now based on this formula, ঠিক আছে, based on this formula do this, কিমান আহিব? তো পিৰামিডৰ আমাৰ কি কৈছে, ইয়াতে দিয়া আছে বেছ এৰিয়া দিয়া আছে আৰু হাইটো দিয়া আছে, ভলিউম ওলাব লাগে। তো ভলিউম অফে আমাক কি কৈছে? পিৰামিড হ'লে আমাৰ 1/3 আহি যায়। ঠিক আছে, আমাৰ ভলিউম অফ এ পিৰামিড সুধিলে, আমাৰ ভলিউম অফ পিৰামিড সুধিলে আমাৰ কি হৈ যাব? আমাৰ হৈ যাব এৰিয়া অফ বেছ ইনটু হাইট। ঠিক আছে, তেতিয়াহ'লে কিমান হৈ যাব? পিৰামিড হৈছে তো 1/3 লগাই লোৱা, তো 1/3 ইনটু 420 ইনটু 32, চ' কিমান যাব তোমাৰ? 140, so 28, so 4480, 4480 will be the right answer, correct? 4480 will be the right answer, correct? Correct? So এতিয়া তোক হাইট কৈ লোৱা, or তুমি কৈ লোৱা slant height কৈ লোৱা, দুটা একে কথা। ঠিক আছে, volume of pyramid, this is 1, this is 2, correct? Now moving on to the next question, এইটো question কৰা, এইটো question কৰা, কিমান আহিছে answer কৰা? Good afternoon Parismita, 4480, ঠিক আছে, okay? এইটো কৰা, আহিছে ঠিক আছে, আমি কৰোঁ। কৈছে crystal contains 100 liter of pure syrup. What is crystal? Crystal means টেংকি, হৈ গ'ল। এতিয়া ক্ৰিষ্টেন কৈ লোৱা বা টেংকি কৈ লোৱা, এতিয়া মই টেংকিটো ড্ৰ কৰিব লাগে, এইটো আমাৰ ধৰি লোৱা আমাৰ টেংকি, আমাৰ এইটো হৈ গ'ল, দিছ ইজ আৱাৰ টেংকি। টেংকিটো এনেকুৱা নহয়, বাট মোটামুটি ধৰি লোৱা এনেকুৱা, আৰু টেংকিটো ধৰি লোৱা, টেংকিটো আমাৰ এইটো হৈ গৈছে। ইয়াতে কৈছে কি তোমাৰ, ইয়াতে কি কৈছে তোমাৰ 100 লিটাৰ অফ চিৰাপছ আছে, 100 লিটাৰ অফ চিৰাপ আছে বুলি কৈছে, 100 লিটাৰ্ছ অফ চিৰাপ আছে বুলি কৈছে, কাৰেক্ট? 5 লিটাৰ অফ চিৰাপ ইজ drawn out and replaced by water. 5 লিটাৰ যদি ওলাই দিয়ে, তেতিয়াহ'লে বাচিব কিমান তোমাৰ? 5 লিটাৰ মিনছ কিমান? 5 লিটাৰ যদি ওলাই দিয়ে, তাৰমানে 5 লিটাৰ মিনছ হৈ গ'ল 1/20, মানে 1/20 of 100 is 5 only, ঠিক আছে, তো 1/20 হৈ গ'ল।
ঠিক আছে এতিয়া কি কৈছে এতিয়া কৈছে a crystal bronze 100 ঠিক আছে 5 liter means 5 liter means মই ক'ব পাৰো 1/20 ঠিক আছে drawn or replaced by water 20 liters of the mixtures are again drawn out and replaced by water again এটা 20 liter means কিমান 20 liter means কিমান 1/5 20 liter means 1/5 ঠিক আছে so total আমাৰ total আমাৰ volume দিয়া আছিল of the crystal is 100 liters total আমাৰ crystalৰ volume টো দিয়া আছে 100 liters ঠিক আছে so মই এতিয়া 100 liter যদি মোৰ তাত যদি আছে তাৰে পৰা 5 লিটাৰ সিৰাপ ওলাই দিলো 5 লিটাৰ সিৰাপ ওলাই দিলো তাৰপিছত মই ৱাটাৰ ভৰাই দিছো 5 লিটাৰ যদি সিৰাপ যদি ওলাই দিছো কিমান বাচি যাব 4/5 বাচি যাব হয়নে তো 4/5 বাচি যাব তো 4/5 মই লিখি দিলো ঠিক আছে is replaced by 20 liters of the mixture এটা 20 liters of the mixture ঠিক আছে এবাৰ যদি পানী মিক্স হৈ গ'ল সিৰাপত সো এতিয়া যোনটো ওলাবা তুমি সেই টেংকিটোৰ পৰা তো তোমাৰ এটা মিক্সচাৰটোৱে ওলাব ঠিক আছে 5/4/5 বাচি আছিল এতিয়া এটা মিক্সচাৰটো ওলাবা মিক্সচাৰটো তোমাৰ 4/5 এ ওলাব মিক্সচাৰৰ পৰা 4/5 এ ওলাব সিৰাপৰ কোৱান্টিটিটো সেমে থাকিব বিকজ মই তাতে বাৰে বাৰে ৱাটাৰ মিলাই আছো বিকজ মই তাৰে বাৰে ৱাটাৰ মিলাই আছো ঠিক আছে so 20 লিটাৰ্সৰ পৰা যদি মই আকৌ সিৰাপটো যদি ওলাও মিক্সচাৰ যদি ওলাও তেতিয়া মোৰ তাত কিমান বাচিব 19/20 বাচি যাব 19/20 বাচি যাব কাৰেক্ট so এতিয়া বাস আমি এইখিনি সলভ কৰিলে হ'ল এইখিনি সলভ কৰিলে আমাৰ সিৰাপৰ ভলিউমটো ওলাব সিৰাপ কিমান আছে আমাৰ সিৰাপ কিমান আছে আমাৰ এইটো ওলাই যাব ঠিক আছে ওলাও তো তো কিমান হ'ব 1976 এটো হ'ব পাৰে এটো হ'ব পাৰে আচ্ছা ঠিক আছে 19 এর ভ্যালু চাই লৈছিলো আৰু এটো তো এতিয়া চোৱা এটো 100 হৈ গ'ল 19 4 যা কিমান 76 so syrup আমাৰ 76 এতিয়া সুধিছে what is the ratio of syrup to water ratio of syrup to water সুধিছে তো syrup আমাৰ কিমান আছে 76 water কিমান বাচিব 24 কেনেকৈ আহিছে স্যার যদি 100 যদি তোমাৰ যদি টোটাল থাকে তাৰে পৰা যদি মোৰ 76 যদি তোমাৰ syrup থাকে তেতিয়া হলে মাইনাস কৰিলে কিমান আহি যাব তোমাৰ water আহি নাযাব মাইনাস কৰিলে তোমাৰ water আহি নাযাব water কিমান আহিব তোমাৰ 24 so option number B is the right answer option number B is the right answer correct concept বুঝিলা okay now yeah এইটো question কৰা yeah question টো কৰা so ইয়াতে চোৱা ইয়াতে কৈছে how many years rate ওলাব দিছে compound interest rate ওলাব দিছে আমাক rate ওলাব দিছে আমাক rate ওলাব দিছে ঠিক আছে rate ওলাব লাগে তো এতিয়া 10% দিয়া আছে ঠিক আছে আমি এইটো কেনেকৈ কৰোঁ আমি এইটো কেনেকৈ সলভ কৰোঁ আমি এইটো এনেকৈ সলভ কৰোঁ কি যোনটো আমাৰ এইটো প্ৰিন্সিপাল হৈ আছে এণ্ড এইটো আমাৰ এমাউণ্ট হৈ আছে ৰাইট এইটো এমাউণ্ট ঠিক আছে সো এমাউণ্ট কিমান আছে তোমাৰ 93170 এইটো 70,000 ৰাইট তো আমাৰ এমাউণ্ট বাই প্ৰিন্সিপাল এমাউণ্ট বাই প্ৰিন্সিপাল সো এইটো কাটিব লাগে তো 7 যদি মই কাটো এতিয়ালৈ বাচিব 1010 আৰু এইটো এটা জিৰ' কাটাই যাব সো এটা জিৰ' কমি যাব সো এটা জিৰ' আমাৰ কমি যাব ঠিক আছে এতিয়া 7 দি কাটো 717 717 23 73 তোমাৰ 21 আহি যাব তো তোমাৰ কিমান আহি যাব ওকে তো 71 is 7 71 is 7 তাৰপিছত 23 73 21 21 73 21 1 113 তো এতিয়া এইটো আৰু এটা জিৰ' বাচি যাব সৰি ঠিক আছে তো এতিয়া এইটো কিমান দেখা পাই আছো মই দিস ইজ 11 কিউব এণ্ড দিস ইজ 10 কিউব দিস ইজ 11 কিউব দিস ইজ 10 কিউব ৰাইট 10 কিউব এণ্ড 11 কিউব আমাৰ ৰেটো দিয়া আছে মানে আমাৰ ৰেট দিয়া আছে 10% আমি ৰেট ওলাব নালাগে আমি কি ওলাব লাগে ইয়াৰ্ছ ওলাব লাগে সৰি আমি ইয়াৰ ওলাব লাগে ৰেট ওলাব নালাগে সৰি আমাক ওলাব লাগে টাইম ওলাব লাগে ৰাইট আমাৰ টাইমটো ওলাব লাগে তো এতিয়া ৰেট মানে কি ৰেট এইটো হৈ আছে 10% মিন্স কি 1/10 মানে কি এমাউণ্ট কিমান হৈ যাব 11/10 ৰাইট সো এইটো কিমান টাইমছ হৈ আছে তুমি ক'বা স্যাৰ 3 ইয়াৰ্ছ হৈ আছে
So তেতিয়াহ'লে answer will be 3 years. 3 years will be the right answer. Correct? Yeah, Parag, I am good. Like also ভাল পাই গ'ল. Thanks for your concern. Yeah. So now let's move on to the next triangle, next question. Yeah, let's move on to the next question. Okay, now let's move on to the next questions. Okay, now let's move on to the next question. Okay, what is the right angle triangle has sides 12, 35 and 37. Okay, smaller triangle is drawn inside it with its vertices on the side of the larger triangle in such a way that is similar to the larger triangle. Similar, its perimeter is 42. What is area? Okay, okay, 52.5 আহিছে. Okay, দিয়া বাকিবিলাকো answer দিয়া. Yeah, বাকিবিলাকো answer দিয়া. Option number D আহিছে. Okay, চোৱা চোৱা ইয়াতে কি কৈছে, a right angle triangle has sides 12, 35 and 37. ঠিক আছে, smaller triangle is drawn inside it with its vertices on the side of the larger triangle such a way that it is similar. It is similar word to the use কৰি দিলে ইয়াতে, such a way that it is similar. It is similar. তো যদি similar কৰিছে তেতিয়াহ'লে মই ইয়াত মাথা মাৰিব নালাগে. Similar যদি কৰিছে মাথা মাৰিব নালাগে. তো ইয়াৰে perimeter দি আছে 42. তো ইয়াৰে perimeter কিমান হৈ যাব? Right angle triangle তোমাৰ যদি মই perimeter যদি সুধো, perimeter কিমান হৈ যাব? Perimeter কিমান হৈ যাব? প্লাস কৰা এইটো কিমান হৈ যাব? 5 6 7 7 7 14 হয় না? 5 6 7 7 to the 14 carry 1 1 হৈ গ'লে তোমাৰ এইটো 6 7 আৰু 8 perimeter 84 আৰু ডাঙৰ ট্ৰাইংগল আৰু সৰু ট্ৰাইংগল তোমাৰ দি আছে perimeter 42. so perimeter তোমাৰ সৰু ট্ৰাইংগলৰ 84 দিয়া আছে আৰু ডাঙৰ ট্ৰাইংগল তোমাৰ দিয়া আছে 42 দিয়া আছে. so তেতিয়াহ'লে এইটো যদি কাটি দিওঁ তেতিয়াহ'লে this is 2:1 আৰু এৰিয়া আমি সদায় জানো পেৰিমিটাৰৰ এৰিয়া যদি চাব লাগে আমি এৰিয়াটো ডাবল কৰি লওঁ হয়নে? so 4:1 ডাবল মানে স্কুৱেৰ আৰু ডাবল স্কুৱেৰ কৰি লওঁ, আমি স্কুৱেৰ কৰি লওঁ ৰাইট. তো 2 স্কুৱেৰ ইজ 4 আৰু 4 স্কুৱেৰ 1 স্কুৱেৰ ইজ 1. তো আমাৰ পেৰিমিটাৰ ৰেচিঅ' ইমান ওলাই গ'ল, এৰিয়া ৰেচিঅ' আমাৰ ইমান ওলাই গ'ল. ঠিক আছে, নাও কৈছে হোৱাট ইজ ইটছ এৰিয়া. এৰিয়া ওলাব দিছে. এৰিয়া কাৰ ওলাব দিছে? The smaller triangle is drawn inside the vertices on the side of the larger triangle is similar to the triangle. ঠিক আছে, so the perimeter of the this perimeter 42, what is the area? Area of the smaller triangle ওলাব লাগিব হয়নে? so যদি আমাক যদি এতিয়া এৰিয়া ওলাব লাগে, ঠিক আছে, area of this ওলাব লাগিব, তাতে right angle triangle half into base কিমান হ'ব 12, height কিমান হৈ যাব 35 আৰু into area ওলাব লাগে না, so 1/4 মই multiply কৰি দিম, 1/4 টো মই multiply কৰি দিম. ঠিক আছে, এই ৰাইট এংগলটো আমি ওলাব লাগে. ঠিক আছে, চ' এইটো তোমাৰ হৈ যাব কিমান 6 হয়নে? এইটো যদি তোমাৰ 6 যদি হৈ যায়, এইটো তোমাৰ যদি 6 যদি হৈ যায় তেতিয়াহ'লে কিমান হৈ যাব? দিছ ইজ এগেইন 2 3, দিছ ইজ 2 2 ৰাইট. চ' 5 3 15 carry 1 10 divided by 2 কিমান আহি যাব তোমাৰ 52.5. অপশ্যন নম্বৰ ডি 52.5. অপশ্যন নম্বৰ ডি will be the right answer. Good, Parishmita. Right? Option number D, correct. 52.5 will be the right answer. ঠিক আছে, okay. Now এইখিনিতে মই তোমালোক এটা ইনফৰমেশ্যন দিওঁ কি, আচ্ছা, তো এইবোৰ ক্লাছৰ PDF তোমালোকে ইয়াতে পাই যাবা. ঠিক আছে, join the channels. ঠিক আছে, এইটো Scordemy and this is mine. Okay, join the channels. These channels are very very important. ঠিক আছে, ক্লাছ কেতিয়া হয় কেতিয়া নহয় এইখিনি গোটেই গম পাবা. এইকেইদিন কৌশিক ছাৰৰে ক্লাছ কৰা নাই, কৌশিক ছাৰৰ ক্লাছ কৰা নাই, কৌশিক ছাৰে ক্লাছ কৰা নাই. ঠিক আছে, দিয়া. অ'কে, দিয়া, অ'কে, দিয়া, এইটো কৰা, দিয়া, এইটো কৰা. আজি ইংলিছত নাই, আজি অসমীয়াত আছে, চৰি অকল অসমীয়াত আছে, অকল ইংলিছত আছে, অসমীয়াত নাই.
ঠিক আছে, নেক্সট ক্লাছৰ পৰা মই অসমীয়াটো ৰাখিব চেষ্টা কৰিম, ঠিক আছে। অ'কে, জল্দি ভাৱে অসমীয়াটো নাহিল, অকল ইংলিছটো আহিল, ঠিক আছে, একো নাই, দিয়া কৰা, দিয়া কৰা। ইটছ অ'কে, পঢ়াক, একো নাই, দিয়া। থাৰ্টিন আহিছে, অ'কে। ত' আমি এইটো সলভ কৰোঁ, আমি এইটো সলভ কৰোঁ। কি লিখা আছে? এ কণ্টেইনাৰ হোল্ডছ এ মিক্সচাৰ অফ থ্ৰী লিকুইডছ A, B, C ইন দ্য ৰেচিঅ' 2:3:5। এটা কণ্টেইনাৰ আছে, সেই কণ্টেইনাৰত তোমাৰ ঠিক আছে, এটা কণ্টেইনাৰ আছে, কণ্টেইনাৰত তোমাৰ কি আছে? A আছে, B আছে আৰু C আছে, ঠিক আছে। ইন দ্য ৰেচিঅ' কিমান দিয়া আছে? 2:3:5 দিয়া আছে। 60 liter of liquid A, 50 liter of liquid B and a certain amount of liquid C are added to the new ratio যোনটো বনি যাব তোমাৰ 4:5:7 বনি যায়। নতুন ৰেচিঅ' বনি যায় 4:5:7, ঠিক আছে। এইটো তোমাৰ 16 হৈ আছে আৰু এইটো তোমাৰ 15 হৈ আছে, আমাৰ এইটো ওলাব লাগে, ঠিক আছে। যদি আমাৰ এইটো যদি ওলাবই লাগে, তো আমি কি কৰিম? আমি এটা ক্ৰছ মাল্টিপ্লাই কৰি ল'ম, আমি এইটোক আৰু এইটো ক্ৰছ মাল্টিপ্লাই কৰি লওঁ। তেতিয়াহ'লে ক্ৰছ মাল্টিপ্লাই যদি মোক কৰিব লাগে, ইয়াৰ ৰুলটো এইটো, কিমান হৈ যাব কোৱা? 5 2 যা 10 আৰু 3 2 যা 12, হয়নে? 2 into 5 minus of 4 into 3, ইয়াৰে আমি পজিটিভ ভেলুটো ল'ম, পজিটিভ ভেলু, বিকজ ইয়াতে চোৱা এইটো 10 minus 12 আহি আছে, বাট আমি ইয়াতে 2 ল'ম, 2 পজিটিভ ভেলুটো ল'ম। তাৰপিছত আকৌ আমি ইয়াতে ক্ৰছ মাল্টিপ্লাই কৰিম, তো এইটো কিমান হৈ যাব? 15 4 তোমাৰ হৈ যাব 60 মাইনাছ এইটো কিমান হৈ যাব তোমাৰ 80, তো 20 হৈ যাব। তো 1ৰ ভেলু তোমাৰ হৈ যাব, 1ৰ ভেলু হৈ যাব তোমাৰ 10, 1ৰ ভেলু হৈ যাব তোমাৰ 10। যদি 10 যদি হৈ যায়, তেতিয়াহ'লে এইটো 20 হৈ যাব, দিছ ইজ 30 এণ্ড দিছ ইজ 50, ঠিক আছে। এতিয়া এতিয়া কি হৈছে চোৱা, এতিয়া কি হৈছে চোৱা, 10ৰ পৰা 16 হৈ 20ৰ পৰা 16 হৈ গৈছে। ইফ আই চে এবাউট A, ইফ আই চে জাষ্ট এবাউট A, এৰ কি হৈছে 20ৰ পৰা আমাৰ হৈ আছে, 20ৰ পৰা মোৰ কিমান হৈ আছে? হয় নাই, 20ৰ পৰা মই কিবা এড কৰোঁতে 20ত মই 16 এড কৰিছোঁ, চৰি 20ত মই 16 এড কৰিছোঁ, ৰাইট। 20ত মই, বিকজ এৰ তোমাৰ ৰেচিঅ' কিমান আছিল? 2 3 5 আছিল। চ' 1ৰ ভেলু আমি গম পাই গ'লো 10 হৈ আছে। চ' 1ৰ ভেলু 10 হৈ আছে, তেতিয়াহ'লে আমি গম পাই গ'লো 20:30:50, দেট ৱাজ দ্য অৰিজিনেল ৰেচিঅ', অৰিজিনেল ৰেচিঅ' যদি তোমাৰ 20 30 50 দিয়া আছে, তেতিয়াহ'লে এতিয়া মই গম পাইছোঁ কি এইত যদি মই 16 মিলাইছোঁ, তেতিয়াহ'লে মোৰ হৈ আছে 36, বাট এজ পাৰ ৰেচিঅ' দিছ 36 ইজ গিভেন এজ 4, as per ratio this 36 is given as 4। তাৰ মানে মই কি গম পাই আছো? তাৰ মানে মই এইটো কথা গম পাই আছো কি যদি মই 4ৰ লগত যদি 9 মাল্টিপ্লাই কৰিছো, তেতিয়াহ'লে 36 হৈ আছে। এনে সেম কেছ বিটো চাই লোৱা, বিট কিমান আছিল তোমাৰ? 30 আছিল, প্লাছ কিমান হৈছে 15, ৰাইট। তোমাৰ কিমান হৈছে 45, বাট তোমাৰ ৰেচিঅ' কিমান দিয়া আছে? ৰেচিঅ' তোমাৰ দিয়া আছে 5, ইনটু 9 কৰিছা, কাৰেক্ট, সেনেকুৱা হৈ আছে। চ' এতিয়া যদি মই চিৰ কথা যদি কওঁ, চিৰ কথাত কিমান হৈ যাব কোৱা? তাৰমানে 7 ইনটু 9 কৰিব লাগিব, চিত মই কৰিব লাগিব 7 ইনটু 9, 7 9 যে কিমান? 63, বাট আছিল মোৰ আগতে 50, মাইনাছ যদি 50 কৰি দিওঁ, তেতিয়াহ'লে কিমান আহি যাব? 13, দেট ইজ অপশ্যন নম্বৰ ডি ফৰ দৰাং ডিষ্ট্ৰিক্ট ইজ দ্য ৰাইট আনচাৰ, কাৰেক্ট। বুজিছা? চাই লোৱা, ঠিক আছে। বুজিছা? অ'কে, যেতিয়া আৰু এটা পাৰ্ট ওলাব লাগিব, ইয়াৰে পৰা আমি ক্ৰছ মাল্টিপ্লাই কৰি কিনে আমি এইটো প্ৰচেছ আমি এপ্লাই কৰিম, আৰু তোমাৰ যোনটো চি আছে, চিত কিমানটা আছে সেইটো আমি ওলাব লাগে। চ' 13 will be the right answer।
Correct? Bujisa? Okay. So now let's move on to the next question. Yeah, next question to Kora. এতিয়া কুৱেশ্যনবোৰ টান নহয়, কুৱেশ্যন এনেকুৱা আহিব, দিছ আৰ ভেৰি ইজি কুৱেশ্যনছ। ইয়াতে শ্বৰ্ট ট্ৰিক তোমালোকে খালি জানিব লাগে, এই শ্বৰ্ট ট্ৰিকটো জানিলে তোমালোকে পাৰি যাবা কৰিব। ঠিক আছে, অলপমান মই এইটোৱে বিচাৰোঁ, অলপমান তোমালোকে APSC, ADRE, আসাম পুলিচ এইবিলাকৰ কাৰণে পঢ়া, মানা কৰা নাই, অফক'ৰ্ছ দেট ইজ এ গভৰ্ণমেণ্ট জব, বাট ষ্টেটক অকল চাই নাথাকিবা, চেণ্ট্ৰেলকো চোৱা। কিয় হয় প্ৰত্যেকবাৰে কি আমাৰ যেতিয়া এক্সামিনেশ্যন হল যেতিয়া যাওঁ আমি চাব যাওঁ, তেতিয়া অসমীয়া ষ্টুডেণ্ট নাপাওঁৱে, অসমীয়া বাদে নৰ্থ ইষ্টৰ ষ্টুডেণ্ট মই ইমান নাপাওঁ, বহুত কম পাওঁ। ত' বাহিৰৰ ষ্টুডেণ্টবিলাক আহি কিনে আমাৰ এটা চিটবিলাক খাই থাকে। তোমালোকে এপ্লাইটো কৰা, তোমালোকে পঢ়াৰ কাৰণে আছে ন, পঢ়াইতো আছো। ঠিক আৰু এতিয়া বহুত কথা আছে ক'ব গ'লে, চেণ্ট্ৰেল গুৱাহাটীত কোনে জিতিছে গমেই পাইছা। তাৰপিছত আমাৰ ভূপেন হাজৰিকা ডাঙৰদেৱে কৈ গৈছিল, তেখেতেই কৈছিল অসমীয়াৰ বাবে থাকিব লাগিব, বাকী তোমালোকেতো বুজি পায়ে গৈছে, ৰাইট? So এতিয়া কি কৈছে, what is the area of the segment formed by a chord in the circle of radius 24 centimeter? I understand, চলো ঠিক আছে, আজি তোমালোকৰ তাৰমানে কি কয়, আজি কুৱেশ্যনছবোৰ তাৰমানে অসমীয়াত, কুৱেশ্যনছবোৰ অসমীয়াত নাই, তো সেইকাৰণে চাগে বহুতে অহা নাই, বহুতে ক্লাছ কৰা নাই, বাট I really don't think this should be a problem. This should be a problem, I don't think. যাৰ পঢ়িব লাগে সি অসমীয়াত হ'লেও পঢ়ি ল'ব, ইংলিছত হ'লেও পঢ়ি ল'ব, ঠিক আছে? What is the area of the segment formed by a chord? So এইটোক chord বুলি কয়, এইটো চাৰ্কেল এইটো যে লাইনটো যে দিলোঁ, এই লাইনটোক chord বুলি কয়, এই লাইনটোক chord বুলি কয়, এই লাইনটোক chord বুলি কয়, ঠিক আছে? অ'কে। If the angle subtended at the center, if the angle subtended at the center লৈকে subtend কৰিছে, so this is the angle that is subtended at the center, ঠিক আছে? angle subtended at the center, so angle টো কিমান দিয়া আছে তোমাৰ, angle দিয়া আছে তোমাৰ ইয়াতে কিমান, 150 ডিগ্ৰী, 150 ডিগ্ৰী দিয়া আছে। I am sure sir, ইকম টাৱাৰত এদিন এক্সাম দিব যাওঁতে ঝাৰখণ্ডৰ ল'ৰা এটাক লগ পাইছোঁ, সি গুৱাহাটীত মাল্টিটাস্কিং জব কৰি আছে। য়েছ, মাল্টিটাস্কিং জবো কৰি আছে প্লাছ এক্সামো দি আছে। আৰু আমাৰ অসমীয়া ল'ৰাবোৰ বা অসমৰ ল'ৰাবোৰ ছোৱালীবোৰ, মানে আই এম নট ছেইং কি এভৰি ওৱান ইজ ডুইং দেট, মেক্সিমাম মাছ যোনবিলাক ল'ৰা ছোৱালীবোৰ আছে, ষ্টুডেণ্টবিলাক আছে ন, ইয়েট অনলি ফ'কাছড ইন মাছ, পিপল আৰ ফ'কাছড ইন ADRE, আসাম APSC দিছ। আই এম নট ছেইং কি তোমালোকে ফ'কাছ নকৰা, কৰা, চাকৰি চবকে লাগে, বাট চেণ্ট্ৰেলটোও চোৱা, চেণ্ট্ৰেলটোকো চোৱা, নহ'লে সেই বাহিৰৰ পৰা আহি কিনে চাকৰি লৈ থাকিব। ল'ৰাবিলাকে ফৰ্ম ফিল আপ কৰে গুৱাহাটী জোন দি কিনে, সিহঁতে ঝাৰখণ্ড বা বিহাৰৰ পৰা গুৱাহাটীত আহি এক্সাম দিব। তোমালোকে নলবাৰীৰ পৰা গুৱাহাটী আহিব লাগে বা ডিব্ৰুগড়ৰ পৰা গুৱাহাটী আহিব লাগে, ক'ৰবাত আহিব লাগে, বাট আজিকালি ডিব্ৰুগড়টো চেণ্টাৰ পৰে, যোৰহাটতো চেণ্টাৰ পৰে, শিৱসাগৰ থাকে চেণ্টাৰ নপৰে, চাই লওঁ ওচৰত চেণ্টাৰ পৰে, ত' ফেচিলিটি দি আছে, তোমালোকে পঢ়িব লাগে। আৰু এনেকুৱা টাইপৰ কুৱেশ্যন একো নাই, বহুত ইজি কুৱেশ্যন এইবোৰ। যদি এৰিয়া অফ দ্য ছেগমেণ্ট ওলাব লাগে, ডাইৰেক্ট ফৰ্মুলাই আছে, লিখি দিওঁ মই, এৰিয়া অফ ছেগমেণ্ট ফৰ্মুলাটো লিখি দিওঁ, এৰিয়া অফ দ্য ছেগমেণ্ট কিমান হৈ যাব তোমাৰ, থিটা বাই 360 ইনটু পাই আৰ স্কুৱেৰ ইনটু পাই আৰ স্কুৱেৰ মাইনাছ অফ কিমান হৈ যাব, হাফ ইনটু আৰ স্কুৱেৰ চাইন থিটা, হাফ ইনটু আৰ স্কুৱেৰ চাইন থিটা, দিছ ইজ দ্য ফৰ্মুলা। এই ফৰ্মুলাটো যোনে জানে সি কৰি লৈ যাব, এৰিয়া অফ দ্য ছেগমেণ্ট। এনেকুৱাই কুৱেশ্যন আহিব, এনেকুৱা কুৱেশ্যন আগতেও আহিছিল, অফক'ৰ্ছ এতিয়া CGL মতে মই আগতে CGL নিয়ম মতে আমি প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনছ কৰাব নোৱাৰোঁ, ঠিক আছে নোৱাৰোঁ কৰাব, বাট সেনেকুৱা টাইপৰ কুৱেশ্যনছটো কৰাব পাৰোঁ। এনেকুৱাই কুৱেশ্যনছ আহিব, ডাইৰেক্ট তোমাক দিব
ডাইৰেক্ট তোমাক দিব what is the area of the segment, area of the segment. So area of the segment formula এইটো, ঠিক আছে। তো area of the segment ওলাব কেনেকৈ লাগে চোৱা, this is if AB is the chord, if O is the center, তেতিয়াহ'লে এই যোনটো পাৰ্ট হয়, এই যোনটো পাৰ্ট হয়, এই পাৰ্টটোক segment বুলি কয়, ঠিক আছে। তো আমি এইখিনি ওলাব লাগে, এইখিনি ওলোৱাৰ কাৰণে কি কৰিম, আমি ছেগমেণ্টৰ এৰিয়াটো ল'ম আৰু তাৰে পৰা এই ট্ৰায়েংগলৰ এৰিয়াটো আমি মাইনাছ কৰি দিম, তেতিয়াহ'লে আমাৰ তলৰ পাৰ্টখিনি আমাৰ ওলাই যাব, তেতিয়াহ'লে আমাৰ তলৰ পাৰ্টখিনি আমাৰ ধুনীয়াকৈ ওলাই যাব, এইখিনি ওলাব লাগে, বাছ এইটোৱে কৈছে। চ' ইয়াতে আমি কি কৰিম, ইয়াতে আমি কি কৰিব লাগে, ত' এতিয়া আমি কি কৰিব লাগে চোৱা, ত' ছেগমেণ্টৰ ফৰ্মুলা গমেই পালা। চ' এতিয়া লিখা θ/360 ইনটু পাই মানে কিমান হৈ যাব 22/7 r স্কুৱেৰ, ৰেডিয়াছ দিয়া আছে 24 ইনটু 24 দিয়া আছে, মাইনাছ অফ লিখা হাফ ইনটু r স্কুৱেৰ, ডেট ইজ 24 ইনটু 24 ইনটু চাইন কিমান, চাইন 150 ডিগ্ৰী, চাইন 150 ডিগ্ৰী। এতিয়া চাইন 150 ডিগ্ৰী যাৰ যাৰ ক্লাছ 9ত এডভান্স মেথছ আছিল, ঠিক আছে, এতিয়া আমাৰ জামানত ক্লাছ 9ৰ পৰা ষ্টাৰ্ট হৈ গৈছিল, এতিয়া তোমালোকৰ কেনেকুৱা নাজানো মই ইমান। এতিয়া আৰৰ এতিয়া যাৰ এইবোৰ যে 150 চাইন 150 এইবোৰ এডভান্সমেণ্ট পাই যোৱা, যোনবিলাক CBSE বাচ্চাবোৰে ক্লাছ 11ত শিকে কেনেকৈ ওলাব লাগে, তোমালোকে ক্লাছ 9তে পাই যোৱা। ত' ইউ আৰ মাছ মোৰ এডভান্স, বাট আমাৰ অসমৰ কি হৈ যায়, ল'ৰা ছোৱালীবিলাকে ইমান এক্সপ'জাৰ নাপায় কাৰণে, এক্সপ'জাৰ ল'ব নিবিচাৰে কাৰণে সেইটোৱে আৰু দে ষ্টে ইন দ্য অ'ন চেল। অলপমান ওলোৱা, অলপ বাহিৰত আহা, ঠিক আছে। চ' এইটো এতিয়া চল্ভ কৰিব লাগে, কাৰেক্ট। চল্ভ কৰা, কিমান আহিব এনচাৰটো কোৱা। ত' আচ্ছা, সেইটো চল্ভ, আচ্ছা পাইটো আছে, পাইটোতো চল্ভে কৰিব নালাগে মই, অ'কে। চ' পাই যদি মই চল্ভে কৰিব নালাগে, তেতিয়াহ'লেতো মোৰ আৰু কাম বনি যাব বঢ়িয়াকৈ। চ' লেট ইট বি দিছ ইজ পাই, চ' পাইটো পায়ে ৰাখা, ৰাইট, পাই বুলি আছে ন, মাইনাছ এনেকৈ আছে। আচ্ছা চাইন 150টো কেনেকৈ ওলাব চোৱা, চাইন চাইন 150, চাইন 150ক মই কি বুলি ক'ব পাৰোঁ, চাইন 150ক মই কি বুলি ক'ব পাৰোঁ, মই ক'ব পাৰোঁ 90, চাইন 90 + 60, কাৰেক্ট, ইজ ইকুৱেল টু চাইন 90 + 60 ক'ব পাৰোঁ মই, ছাৰ আপুনি পাৰে 90 + 60। এতিয়া চাইন 90 + 60, এতিয়া 90ৰ পৰা যদি 60 হৈ আছে, তাৰমানে ছেকেণ্ডত আহি আছে 90 প্লাছ, ত' 90 প্লাছ যদি হৈ আছে তেতিয়াহ'লে চাইন হৈ যাব কছ, কছ হৈ যাব কিমান 60, কছ হৈ যাব তোমাৰ 60, ৰাইট। 180 পৰা গ'লে তোমাৰ একো চেঞ্জ নহয়, বাট 90 পৰা চেঞ্জ হ'লে তোমাৰ চাইন কছ বদলি যায়, ৰাইট, বদলি গ'ল কছ 60। এতিয়া AS ছেকেণ্ড কোৱাড্ৰেণ্টত তোমাৰ চাইন ইজ পজিটিভ, ত' কছ 60, কছ 60 ভেলু কিমান হৈ যাব, কছ 60 ইজ 1/2, cos 60 is 1/2, correct. So এতিয়া মই এইটো পাই ৰাখিও, থিটা ভেলু দিয়া আছে মোৰ 150 দিয়া আছে, so 150/360 into pi into 24 into 24 minus of half into এইটো কিমান হৈ যাব 24 into 24 into 1/2, correct, ইমান আহি যাব, correct আহি যাব ইমান, right. So এতিয়া এইখিনি ক্যালকুলেট নকৰো, মই এইখিনি ক্যালকুলেট কৰি লওঁ। So this is 4 6 are 24, so 24 into 4 6 24 144, so 144 থাকিব লাগে, অপশ্যন নম্বৰ বি। So এনেকৈ অপশ্যনছবোৰ ওলোৱা না, মই এইটো ক্যালকুলেট কৰাই নাই, ইট লুকছ ভেৰি ডিফিকাল্ট, বহুত অশান্তি লাগে। এইটো চোৱা মই 144 ওলাইছো, অপশ্যনত এটাই থাকিব 144। CGL তোমালোকে যদি 25 মিনিটত 15 মিনিটত যদি 25টা কুৱেশ্যন থাকিব লাগে, এনেকুৱাই আহিব, গোটেইখিনি চল্ভ কৰিবই নালাগে। You just check this part. You just check this part. 144 answer here, option number B. Very good. Now I am moving to the second question. Yeah, এইটো কৰা, এইটোতো পাৰিবা। Yeah, কালিৰ পৰা questions এছামিজত আহি যাব, টেনশ্যন নাই। Okay. Okay, the last question for the day. Yeah, ফটাফট কৰি লওঁ, কি কৈছে চাওঁ। কৈছে Gautam starts a business with a sum of rupees 25,000. ঠিক আছে, Gautam starts a business with 25,000 and then Jatin joined him after 8 months. After 8 months later. 8 months later, তাৰমানে 8 months যদি গুচি গ'ল, তাৰমানে বাছিল কিমান, 4 মাহত বাছিল 15,000 দি সি সোমাইছে, আৰু ই কিন্তু 12 লৈছে, 12 মাহে লৈছে, ঠিক আছে। চ' এটা কাটা,
একোৱে নাই কাটিব লাগে তো এতিয়া যদি মই কাটো 4 দি এইটো 3 3 দি এইটো যাব 5 5 দি এইটো যাব 5 so 5:1 অপশ্যন নম্বৰ এ কিমান টাইম লাগিল সলভ কৰোঁতে হাৰ্ডলি 20 সেকেন্ডছো লগা নাই চাগে 5:2 কেনেকৈ আহিব 5:2 আহি আছে নেকি 5:2 હવે 5:2 দি আছে আৰে যতীন joined him 8 months later 8 মাহ পিছত তো 4 বাচিব না হে 4 বাচিব না या ভুল হৈছে নেকি ৰবা সো 25 বাছিল সো 25 ইনটু 12 হৈ থাকিল আৰু তোমাৰ এপিনে 15 ইনটু 15 ইনটু কিমান 4 4 আছে ৰাইট 4 this is 3 3 this is 5 5 1 after 2 years আচ্ছা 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 okay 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 sorry sorry so after 2 years দিছে না sorry দেখিছা this is the mistake যেতিয়া অলপ মাইন্ডটো ডাইভাৰ্ট হৈ যায় অপশ্যনছ এইটোও দিয়া আছে সেইটোৱে sorry তো 25 হৈ গ'ল 25 ইনটু 24 হৈ যাব ৰাইট আৰু তোমাৰ এপিনে 15 থাকিব এতিয়া 2 বছৰটো তো 2 বছৰ 4 4 প্লাছ 4 প্লাছ 12 16 4 প্লাছ 12 হৈ যাব তোমাৰ 16 হৈ গ'ল তো 4 4 6 are 24 4 4 correct 5 3 5 5 correct so 2 3 2 2 correct this 3 3 gusi gol so 5:2 yes option number b will be the right answer option number b will be the right answer correct ঠিক আছে good 2 years দিয়া আছে right ঠিক আছে 2 years দিয়া আছে so এইটো আমাৰ নহব so এইটো আমাৰ নহব ঠিক আছে okay so কিছুমান questions ৰৈ গ'ল important questions খিনি ৰৈ গ'ল বাৰু however আজি মই ক্লাছটো এইখিনিতে মই আজি সামৰিছো অহাকালি আকৌ লগ পাম till then I want you to keep practicing for your CGL exam আৰু এনেকুৱা নহয় কি এইবোৰ CGL তে হেল্প কৰিব তোমাৰ এপেক্স বেংকৰ হেল্প নকৰিব বা আসাম গভৰ্ণমেণ্টে হেল্প নকৰিব কৰিব এইবাৰ যদি এডিআৰই আহিব না চাবা এডিআৰই পেপাৰ বহুত হাই থাকিব এইবাৰ মেথছৰ লেভেলো হাই থাকিব নহয় বাকি জিএছৰ লেভেল অকল হাই থাকিব মেথছৰ লেভেলো হাই থাকিব ৰিজনিঙৰ লেভেলো হাই থাকিব চাই থাকা এইবাৰ ঠিক আছে ওকে এপিএসসি চাই ল'বা এপিএসসি চিছেট থাকিব না এপিএসসি চিছেটখনে চাই ল'বা তোমালোকে যোনখন হ'ব আহি আছে 5 তাৰিখে সেইখনে চাই ল'বা ইউপিএসসি হিলাই দিছে এবাৰ কুৱেশ্যন বেলেগ বেলেগ কিবা কিবি সুধি কিনে চিছেটত এপিএসচিও চাবা কুৱেশ্যন পেপাৰ উইল বি টাফ লেভেল বঢ়াই দিব ঠিক আছে দিয়া থ্যাংক ইউ এভৰিৱান আই উইল মিট ইউ টুমৰো ইন দ্য নেক্সট ক্লাছ টিল দেন বাই বাই থ্যাংক ইউ